কোভিড মহামারীর এই আতঙ্কময় পরিবেশের মাজতে আমি বহুতকে হেরুয়াইছো। এনে কিছুমান ব্যক্তিত্বক হেরুয়াইছো যিসকলের মহাপ্রস্থান আমার বাবে এক অপূরণীয় ক্ষতি। তেওঁলোকৰ নিজা সৃষ্টি আজি এনে এখন উচ্চ পৰ্যায়ৰ আসন লাভ কৰিছে, যিখন আসন আমার বাবে প্ৰাতস্মৰণীয়। অসমবাসীৰ বাবে এক দুর্ভাগ্য যে যোৱা 12 মে তাৰিখে অসমৰ এজন বিশিষ্ট সাহিত্যিক, সাংবাদিক, বুদ্ধিজীৱী, সমালোচক হোমেন বৰগোহাঁইদেৱৰ দেহাৱসান ঘটে। মৃত্যু এক শাশ্বত সত্য, ইয়াত আমাৰ কোনো হাত নাথাকে। কিন্তু বৰগোহাঁইদেৱৰ যি অবদান আৰু সৃষ্টি আজি তাক জীয়াই ৰখাটো আমাৰ সকলোৰে দায়িত্ব আৰু কৰ্তব্য। অসমত কিতাপ পঢ়াৰ পৰিৱেশ এটাৰ জন্ম দিয়াৰ লগতে অগণন লোকক লিখিবলৈ অনুপ্ৰাণিত কৰা এইজন বৰেণ্য ব্যক্তিৰ যি অৱদান তাক আমি পাহৰি গ'লে নহ'ব। সেয়েহে আজিৰ ভিডিঅ'টিতে আমি হোমেন বৰগোহাঁইদেৱলৈ বিশেষভাৱে শ্ৰদ্ধা নিবেদন কৰিছোঁ। ঢকুৱাখানাৰ চাৰিকৰীয়া নদীৰ পাৰৰ পৰা আৰম্ভ হোৱা তেখেতৰ এই সুদীৰ্ঘ যাত্ৰাৰ প্ৰতি সন্মান জনাই তেখেতৰ 5খন গ্ৰন্থৰ বিষয়ে আমি কথা পাতিছোঁ। নমস্কাৰ বন্ধুসকল, মই হোমেনে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল কিতাপ দ্য আসামিজ বুক টিউবাৰলৈ। এই চেনেলটোত আমি ভিন্ন স্বৰৰ গ্ৰন্থসমূহৰ বিষয়ে কথা পতাৰ লগতে বিভিন্ন ইতিবাচক দিশৰ বিষয়ে কথা পাতোঁ। গতিকে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আপুনি আমাৰ চেনেলটোক নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। 2007 চনৰ অক্টোবৰ মাহতে প্ৰকাশ হৈছিল হোমেন বৰগোহাঁইদেৱৰ এখন উল্লেখযোগ্য গ্ৰন্থ। মানুহক কামৰ মাজতে আনন্দ বিচাৰিবলৈ অনুপ্ৰাণিত কৰা এই গ্ৰন্থখনৰ বিষয়ে নিজা অনুভৱ ব্যক্ত কৰিছে বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ দ্বিতীয় ষান্মাসিকৰ ছাত্ৰ ৰামকৃষ্ণ দত্তাই। আলেকজেণ্ডাৰ পোপে লিখিছিল যে অ' লাইফ হোৱাট এ লং ডিজিজ, হে জীৱন, জীৱনটো হৈছে এটা দীঘলীয়া ৰোগৰ দৰে। এই দীঘলীয়া ৰোগটোৰ পৰা পৰিত্ৰাণ পাবৰ বাবে যিটো সঞ্জীৱনী সুধা বিশ্বৰ মহান মহান মনীষীসকলে মানুহক দি থৈ গৈছে সেইটো হৈছে কাম। 20শ শতাব্দীৰ প্ৰথম পৰ্যায়ত এজন বিশেষ অসমীয়াই অসমীয়া মানুহক নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে যিটো সংজ্ঞা দি থৈ গৈছিল সেই সংজ্ঞাটো 3টা বাক্যৰ মাজত সোমোৱাই থৈছিল, সেইটো হৈছে কাম কৰ, কাম কৰ আৰু কাম কৰ। আৰু সেইজনো আছিল অম্বিকাগিৰি ৰায়চৌধুৰী। আৰু 20শ শতাব্দীৰ শেষৰ দ্বিতীয়াৰ্ধত অন্য এজন অসমীয়াই নিজৰ কলমৰ মাজেৰে তেওঁৰ অসামান্য গদ্যশল শৈলীৰে অসমীয়া জাতিক কাম কৰিবলৈ আৰু কিতাপ পঢ়িবলৈ কৈ জীৱনত জীয়াই থাকিবলৈ শিকাইছিল, সেইজন আছিল সদ্যপ্ৰয়াত অসমীয়া জাতিৰ আটাইতকৈ অসামান্য গদ্যকাৰৰ ভিতৰত অন্যতম হোমেন বৰগোহাঁই ছাৰ। নমস্কাৰ, মোৰ নাম ৰামকৃষ্ণ দত্ত আৰু আজি মই ক'বলৈ ওলাইছোঁ হোমেন বৰগোহাঁই ছাৰৰ কাম কৰাৰ আনন্দ নামৰ গ্ৰন্থখনৰ বিষয়ে। কাম কৰাৰ আনন্দ নামৰ গ্ৰন্থখনত 40টা সৰু সৰু ক্ষুদ্ৰ গদ্যৰ সংকলন বুলি আমি ক'ব পাৰোঁ। আৰু এই গদ্যৰ সংকলনৰ মাজত বৰগোহাঁই ছাৰে প্ৰতিষ্ঠা কৰিছে যে উই ডু নট লিভ ইন ৱৰ্ডছ বাট ইন ডিডছ। হেনৰি ডেভিড থৰোৰ দৰে বৰগোহাঁই ছাৰে বিশ্বাস কৰিছিল যে মানুহ জীয়াই থাকিবৰ বাবে কামৰে প্ৰয়োজন, আটাইতকৈ প্ৰয়োজন। আৰু তেওঁ লিখিছে যে তেওঁ উদাহৰণ দিছে কাৰ্লাইলৰ পৰা অশ্বকোষলৈকে, তেওঁ উদাহৰণ দিছে ভল্টেয়াৰৰ পৰা উইল গ্ৰন্থলৈকে, যে পৃথিৱীৰ আটাইতকৈ মহান মহান মনীষীসকলে কিদৰে কামৰ মাজেৰে নিজৰ অস্তিত্বক বিচাৰি পাইছিল। আৰু তেওঁ কৈছে যে পৃথিৱীৰ আটাইতকৈ এলেহুৱা জাতিটোৰ ভিতৰত হৈছে অসমীয়া জাতি, আৰু সেইবাবে অসমীয়া জাতিয়ে নিজক কামৰ মাজেৰে যদি বিচাৰি নাপায় তেনেহ'লে এই জাতিটোৰ নিজৰ অস্তিত্বৰ ওপৰত প্ৰশ্ন উঠিব পাৰে। আৰু সেইবাবে তেওঁ কৈছে যে কাম 2 প্ৰকাৰৰ, এটা হৈছে মানসিক আৰু এটা শাৰীৰিক। আৰু মানসিক কাম বা মানসিক খাদ্য হিচাপে আমি কিতাপক গ্ৰহণ কৰিব পাৰোঁ, সেইদৰে শাৰীৰিক খাদ্য হিচাপে আমি বিভিন্ন কৰ্মত নিয়োজিত হ'ব পাৰোঁ। আৰু বৰগোহাঁই ছাৰে এই গ্ৰন্থখনৰ মাজেৰে প্ৰমাণ কৰিব বিচাৰিছে যে মহান মনীষীসকলে যিটো মহামূল মন্ত্ৰ মানুহক দি থৈ গৈছে কামৰ, আৰু বৰ্তমান সময়ত সেই মহামূল মন্ত্ৰই 2021 চনৰ কৰোণা মহামাৰীৰ মধ্যকালীন সময়ত এই কামৰ দৰে মহান মূল মন্ত্ৰটোৱে মানুহক জীয়াই ৰাখিবৰ বাবে অত্যন্ত সহায় কৰিব বুলি মই বিশ্বাসী। সেইবাবে মই আশা কৰিম যে আপোনালোকেও কাম কৰাৰ আনন্দ নামৰ গ্ৰন্থখন পঢ়িব আৰু তাৰ পৰা অনুপ্ৰেৰণা লাভ কৰি কাম কৰিবলৈ শিকিব, কিতাপ পঢ়িবলৈ শিকিব আৰু জীয়াই থাকিবলৈ শিকিব। মানুহৰ জীৱনক ইমান নিৰ্মুখ আৰু নিৰ্মমভাৱে বিশ্লেষণ কৰিব পৰা বৈশিষ্ট্যই হোমেন বৰগোহাঁইদেৱৰ উপন্যাসক পাঠকৰ মনত এক বিশিষ্ট স্থান দিছে। জীৱনৰ বিয়লি বেলাত মানুহে সন্মুখীন হোৱা বিভিন্ন পৰিস্থিতিৰ ওপৰত পৰীক্ষণ চলোৱা অষ্টৰাং নামৰ উপন্যাসখন পঢ়ি হোৱা অনুভৱ আমাৰ লগত ভগাইছে নৰ্থ লখিমপুৰ কলেজ স্বায়ত্ত সাহিত্যৰ ইংৰাজী বিভাগৰ ছাত্ৰী হিমাক্ষী চেতিয়া। নমস্কাৰ,
সদ্যপ্ৰাত শ্ৰদ্ধাৰ হোমেন বৰগোহাঁইদেৱলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তেখেতৰ অনন্য সৃষ্টিসমূহৰ মাজৰ অন্যতম এখন গ্ৰন্থ উপন্যাস অস্তৰাগৰ সম্পৰ্কে কিছু কথা প্ৰকাশ কৰাৰ চেষ্টা কৰিছোঁ। এই উপন্যাসখনত প্ৰধানতঃ বৃদ্ধাৱস্থাৰ কৰুণতম দৃশ্যবোৰৰ বৰ্ণনা আগবঢ়োৱা হৈছে। পৰিৱেশভেদে ব্যক্তিভেদে ভিন্ন মানসিকতাৰ এক বাস্তৱিক ৰূপ এই উপন্যাসখনত প্ৰতিফলিত হৈছে। কাহিনীটোৰ মুখ্য চৰিত্ৰ দিলীপ আৰু তেওঁৰ দেউতাকৰ মাজৰ সম্পৰ্ক, তেওঁৰ দেউতাকৰ বৃদ্ধাৱস্থাৰ জটিল অৱস্থাক দেখি তেওঁৰ মনত হোৱা নানা খেলি মেলিবোৰ, বাল্যকালত দিব লগা কিছুমান গুৰুত্ব, তাৰ লগতে প্ৰকৃতি আৰু মানুহৰ মাজত থকা যি এক মধুৰ সম্পৰ্ক ইত্যাদি বিষয়সমূহ সাঙুৰি এই উপন্যাসখনক এক বিশেষ ৰূপ প্ৰদান কৰা হৈছে। বাৰ্ধক্য হ'ল জীৱন আৰু মৃত্যুৰ মাজৰ এনে এক পৰ্যায় য'ত এফালে যদি আমি সুখ শান্তিৰ দৃশ্য দেখিবলৈ পাওঁ, অন্যফালে আমি দেখিবলৈ পাওঁ তিক্ততাপূৰ্ণ বিৰহৰ এক অসহনীয় দৃশ্য। এই উপন্যাসখনতেই দিলীপৰ দেউতাকৰ অথবা মথুৰা পণ্ডিতৰ বাৰ্ধক্য অৱস্থাক অশান্তি তথা জটিল হিচাপে দেখুওৱা হৈছে। কিন্তু তাৰ বিপৰীতে কালীৰাম পণ্ডিতৰ বাৰ্ধক্য অৱস্থাক শান্তি আৰু আনন্দময় হিচাপে দেখুওৱা হৈছে। বৰগোহাঁইদেৱে ইয়াত ব্যক্ত কৰিছে যে আগৰ দিনবোৰত নাতি নাতিনীহঁতে সিহঁতৰ ককাক আইতাকৰ কৰ্মহীন দিনবোৰক বিমল আনন্দেৰে ভৰাই তুলিছিল। কিন্তু বৰ্তমান সময়ত দিলীপৰ দেউতাকৰ দৰে বৃদ্ধসকলে এনেবোৰ সুখৰ কাৰণে হাবিয়াস কৰি ফুৰিব লগা হয়, কিন্তু তেওঁলোক বাৰে বাৰে ব্যৰ্থ হয়। বাৰ্ধক্যৰ লগতে বাল্যকালৰ সম্পৰ্কে কওঁতে বৰগোহাঁইদেৱে ব্যাখ্যা আগবঢ়াইছে যে প্ৰায় সংখ্যক অভিভাৱকে নিজৰ সন্তানসকলৰ লগত সময় কটোৱাৰ পৰা আঁতৰি থাকে বা তেওঁলোকৰ মনত উদয় হোৱা প্ৰশ্নবোৰৰ পৰা আঁতৰি থাকে। কিন্তু ই যে যুক্তিপূৰ্ণ নহয় তাক তেওঁ দিলীপৰ চৰিত্ৰটোৰ যোগেদি তেওঁ বাল্যকালত দেউতাকৰ লগত হোৱা কথোপকথন, তেওঁৰ লগত কটোৱা সময়বোৰৰ যোগেদি ইয়াত বুজাব বিচাৰিছে যে শিশুসকলক পৰাপক্ষত অভিভাৱকসকলে তেওঁলোকে বিচৰা প্ৰশ্নবোৰৰ উত্তৰ দিব লাগে, তেওঁলোকৰ লগত সময় কটাব লাগে। প্ৰকৃতি আৰু মানুহৰ মাজৰ সম্পৰ্কৰ কথা ক'বলৈ যাওঁতে ইয়াত দিলীপ আৰু দিলীপৰ দেউতাকৰ লগত প্ৰকৃতিৰ যি সম্পৰ্ক সেই সম্পৰ্ক অতি সুন্দৰ ৰূপত প্ৰকাশ কৰা হৈছে। ইয়াত আনকি দিলীপৰ দেউতাকৰ মৃত্যুৰ আগ সময়ছোৱাতো তেওঁ নিজৰ ঘৰলৈ মনত পেলাইছে। ইয়াত ঘৰ মানে ইয়াকে বুজোৱা হৈছে যে তেওঁৰ গাঁওখন, তেওঁৰ গাঁৱৰ প্ৰকৃতি। শেষত হোমেন বৰগোহাঁইদেৱে তেওঁৰ এই কাহিনীটোৰ এটি বিশেষ চৰিত্ৰ ডাক্তৰ শৰ্মাৰ যোগেদি এটা ব্যক্ত কৰা এটা কথা ক'ব খুজিছোঁ যে যিটো মুহূৰ্ততেই মানুহৰ জীয়াই থকাৰ প্ৰয়োজন শেষ হয় সেই মুহূৰ্ততেই মানুহক মৰ্যাদা সহকাৰে মৰিবলৈ দিব লাগে, যিহেতু মৃত্যু অনিবাৰ্য আৰু অপৰিহাৰ্য। গতিকে মানুহে সাহসেৰে বাৰ্ধক্য আৰু মৃত্যুক সন্মুখীন কৰিব পাৰিব লাগে। কথাশিল্পী হোমেন বৰগোহাঁইদেৱৰ জীৱনশৈলীৰ ব্যতিক্ৰমী বৰ্ণনাই অগণন পাঠকক অনুপ্ৰাণিত কৰে। তেখেতৰ জীৱনটোৱে যেন এখন খোলা কিতাপৰ দৰে, ভিন্নজনে ভিন্ন ধৰণেৰে নিজকে তাৰ মাজত বিচাৰি পায়। বৰগোহাঁইদেৱৰ এখন অন্যতম আত্মজীৱনীমূলক গ্ৰন্থ মোৰ হৃদয় এখন যুদ্ধক্ষেত্ৰৰ বিষয়ে নিজা অনুভৱ ব্যক্ত কৰিছে নৰ্থ লখিমপুৰ কলেজ স্বায়ত্ত সাহিত্যৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ্থী জয়শ্ৰী নেওগে। যুদ্ধক্ষেত্ৰ হোমেন বৰগোহাঁইদেৱৰ এখন আত্মজীৱনীমূলক গ্ৰন্থ। গ্ৰন্থখনত লেখকে কিছুমান সত্য অকপটে স্বীকাৰ কৰিছে আৰু কটন কলেজত অধ্যয়নৰত অৱস্থাৰ কিছুমান মধুৰ আৰু দুৰ্বিষহ অভিজ্ঞতাৰ কথা বৰ্ণনা কৰিছে। গ্ৰন্থখনৰ বেছি পৃষ্ঠাজুৰি আগুৰি আছে এটি চৰিত্ৰ আৰু সেই চৰিত্ৰটিয়ে হৈছে প্ৰবীণ কলিতা। কটন কলেজত অধ্যয়নৰত অৱস্থাত লেখকক মদ আৰু জুৱাই সৰ্বশ্ৰান্ত কৰিছিলে আৰু এই বদ্ধ অভ্যাসৰ পৰা পৰিত্ৰাণ পাব খোজোতেই এই প্ৰবীণ কলিতাৰ সংগই যেন তেখেতক আকৌ মদ আৰু জুৱাৰ প্ৰতি আসক্ত কৰি তুলিছিল। তেখেতে অৱশ্যে স্বীকাৰ কৰিছে যে প্ৰবীণ কলিতা এনে এগৰাকী ব্যক্তি আছিল যিয়ে নেকি তেখেতৰ এচোৱা সময়ৰ সমস্ত দায়িত্ব আৰু খৰচ বহন কৰিছিল। আনকি ACS পৰীক্ষাৰ ফৰ্ম ফিলআপৰ পৰা আৰম্ভ কৰি ACS পৰীক্ষাৰ সমস্ত কিতাপ যোগান ধৰিছিল এই প্ৰবীণ কলিতা নামৰ ব্যক্তিজনে। লেখকে উপস্থাপন কৰিছে গ্ৰন্থখনত যে কটন কলেজত অধ্যয়নৰত অৱস্থাতে বহুকেইজন বৰণ্য ব্যক্তিৰ সান্নিধ্যত তেখেতৰ জীৱন সমৃদ্ধ কৰি তুলিছিল। সেইকেইগৰাকী বৰণ্য ব্যক্তি আছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, সেইখিনি সময়ত ৰামধেনু আলোচনীৰ সম্পাদক আছিল আৰু ৰামধেনুৰ যোগেদিয়েই হোমেন বৰগোহাঁই লেখক হিচাপে আত্মপ্ৰকাশ কৰিছিল। পৰৱৰ্তী সময়ত তেখেতে নৱকান্ত বৰুৱা, লীলা গগৈ, মহেন্দ্ৰ বৰা আদি বিশিষ্ট ব্যক্তিৰ সান্নিধ্য লাভ কৰিছিলে। আৰু পৰৱৰ্তী সময়ত লেখকে গ্ৰন্থখনত নিজৰ প্ৰেম কাহিনীৰ কথা উল্লেখ কৰিছে, কেনেকৈ
কটন কলেজত অধ্যয়নরত অবস্থাত এগৰাকী ছোৱালীলৈ তেখেতে প্ৰেমৰ পত্ৰ দিছিলে, প্ৰেমৰ প্ৰস্তাৱ দিছিল। পৰৱৰ্তী সময়ত তেখেতে নিজৰ শৈশৱৰ প্ৰেম কাহিনীৰ কথা কৈছে। তেখেতৰ জীৱনৰ শৈশৱৰ প্ৰেমিকাৰ নাম আছিল ৰেণু, যিয়ে নেকি পৰৱৰ্তী তেখেতৰ গ্ৰন্থ পিতা পুত্ৰত বহাগী নামৰ চৰিত্ৰটিত খুব ধুনীয়াকৈ তেখেতে নিজৰ প্ৰেমৰ কাহিনীৰ কথা বিৱৰি ৰচনাখন লিখিছিলে। নিজৰ প্ৰেমৰ কাহিনী যিটো চৰিত্ৰ সেইটো আভাস দিছে পিতা পুত্ৰ গ্ৰন্থখনত। আৰু পৰৱৰ্তী অৱস্থাত লেখকে উপস্থাপন কৰিছে যে যেতিয়া তেখেতে ACS পৰীক্ষা দি নিজৰ গাঁৱৰ ঘৰলৈ উভতি যায়, তেখেতে নিজৰ বিদ্যালয় যোনখন বিদ্যালয়ত তেখেতে শৈশৱত পঢ়িছিলে ঢকুৱাখানা হাইস্কুলত, সেইখন বিদ্যালয়ত শিক্ষকতা কৰিবলৈ সুবিধা পায়। তেখেতে স্বীকাৰ কৰিছে যে জীৱনৰ আটাইতকৈ সজীৱ আৰু মধুৰ স্মৃতি বিজড়িত হৈ আছে এই শিক্ষকতা কৰি থকা দিনচোৱা। জীৱনৰ আটাইতকৈ মধুৰ স্মৃতি, মধুৰ দিন বুলি তেখেতে গ্ৰন্থখনত স্বীকাৰ কৰিছে। আৰু পৰৱৰ্তী সময়ত তেখেতে ACS বিষয়া হিচাপে চাকৰি পালে আৰু বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তত তেওঁ ঘূৰি ফুৰিছিল চাকৰি সূত্ৰে। তাৰপিছত তেখেতে উল্লেখ কৰিছে জীৱনৰ আটাইতকৈ ভয়ানক অভিজ্ঞতাৰ কথা, জীৱনৰ আটাইতকৈ দুৰ্বিষহ অভিজ্ঞতাটোৰ কথা। সেইটো অভিজ্ঞতা হৈছিল 2003 চনত, মৃত্যুৰ সৈতে অভিজ্ঞতা হৈছিল তেখেতৰ 2003 চনত। তেখেতে আত্মহত্যাৰ পথ বাছি লৈছিলে। তেখেতে ভাবিছিলে জীৱনত তেখেতে বহুতবাৰ আত্মহত্যা কৰিবলৈ চেষ্টা কৰিছিলে। গ্ৰন্থখনত তেখেতে নিজেই লিখিছিলে যে যৌৱনকালত তেখেতে আত্মহত্যাৰ কৰা বাসনাটো ইমানেই তীব্ৰ হৈ উঠিছিল যে এদিন তেখেতে আত্মহত্যাৰ এই তীব্ৰ বাসনাটো এপিটাফ নামৰ এটা গল্প লিখি এই বাসনাটো পৰিপূৰ্ণ এই বাসনাটো ৰোধ কৰিছিলে। আৰু পৰৱৰ্তী সময়ত 2003 চনত তেখেতৰ জীৱনত আটাইতকৈ এটা নঘটিবলগীয়া ঘটনা হৈছিল, যিটোৰ বাবে তেখেতে ভাবিছিলে তেওঁ আত্মহত্যা কৰিব আৰু 100টা স্লিপিং টেবলেট খাই তেখেতে আত্মহত্যা কৰিছিল, যদিও সেই কাৰ্যত তেখেত সফল নহয়। মোৰ হৃদয় এখন যুদ্ধক্ষেত্ৰ গ্ৰন্থখনত লেখকগৰাকীৰ জীৱনৰ বিভিন্ন পৰ্যায়ৰ যিবোৰ ঘাত প্ৰতিঘাত, সুখ দুখ তথা মধুৰ অভিজ্ঞতা, এই সকলো অভিজ্ঞতা সামৰি এই গ্ৰন্থখন লেখকে তৈয়াৰ কৰি উলিয়াইছে। তেখেতৰ সমস্ত জীৱন পৰিক্ৰমা যিটো, সেই সমস্ত জীৱন পৰিক্ৰমাটো এই গ্ৰন্থখনত উল্লেখ কৰিছে লেখকগৰাকীয়ে। গতিকে এই গ্ৰন্থখন আছিল গোটেই হোমেন বৰগোহাঁইদেৱৰ জীৱন পৰিক্ৰমা। 1986 চনৰ ফেব্ৰুৱাৰী মাহত ষ্টুডেণ্ট ষ্টৰ্ছে প্ৰথম প্ৰকাশ কৰি উলিওৱা বৰগোহাঁইদেৱৰ অন্য এখন বহুল চৰ্চিত আত্মজীৱনীমূলক গ্ৰন্থ হৈছে আত্মানুসন্ধান। এইখন গ্ৰন্থৰ বিষয়ে নিজা মন্তব্য ব্যক্ত কৰিছে দুলীয়াজান কলেজৰ শিক্ষাতত্ত্ব বিভাগৰ ছাত্ৰী ববী বৰাই। গ্ৰন্থখন যেতিয়াই আমি পঢ়িবৰ বাবে বা গ্ৰন্থখন হাতত তুলি লওঁ, তেতিয়াই আমি পোনপ্ৰথমে আমাৰ চকুত পৰিব হেনৰিক ইবছেনৰ এষাৰ কথা। গ্ৰন্থখনৰ মুখ্য পৃষ্ঠাটোতেই উল্লেখ আছে, লিভিং মিনছ ফাইটিং উইদিন ইউ দ্য ঘোষ্ট অফ দ্য পাৱাৰ্ছ, ৰাইটিং মিনছ পুটিং অন ট্ৰায়েল ইউ ইন মষ্ট চেল্ফ। এই বাক্যখাৰীয়ে আচলতে আমাক বিজয় জীৱনবোধৰ শিক্ষা। তাৰ পাছৰ পৰাই আৰম্ভ হৈছে আত্মানুসন্ধানৰ দুটা টোকা, আৰু সেই টোকা দুটাতেই হোমেন বৰগোহাঁই ছাৰে সম্পূৰ্ণৰূপে নিজৰ জীৱনটোৰ যি চমু ইতিবৃত্তি আগবঢ়াইছে। তেওঁ যেতিয়া আমি প্ৰথমৰ পৃষ্ঠাটোলৈ যাওঁ, তেতিয়া দেখিবলৈ পাওঁ তাত হাউদৰ পুতেকে নাও মেলি যায়, তাৰ যি বাপুকণৰ কটনৰ প্ৰতি কটনলৈ যোৱাৰ ধাউতি বা কটনত পঢ়াৰ যি অভিলাষ, সেই অভিলাষৰ দুটামান উক্তি আনি প্ৰথমতেই ভৰুৱাইছে। তাৰ পাছতেই তেওঁ কটনৰ যি যাত্ৰা, কটনমুখী যি যাত্ৰা, সেই কটনলৈ যোৱাৰ, গুৱাহাটীত প্ৰথম খোজ দিয়াৰ যি অনুভৱ, তাৰ পাছতেই সেই প্ৰথম দুটা দিনতেই তেওঁৰ যি দেখিছে যে এটা প্ৰথম দিনা দেখিছে তেওঁ প্ৰকৃতিৰ অনিৰ্বচনীয় যি সৌন্দৰ্য তাক দেখিছে, আৰু দ্বিতীয়তে তেওঁ দেখিছে মানৱ জীৱনৰ যি চৰম বিপৰ্যয়ৰ দৃশ্য। তেওঁ সেই দৃশ্যসমূহে তেওঁৰ জীৱনত পেলোৱা প্ৰভাৱৰ কথা আলোচনা কৰি এই আত্মানুসন্ধান গ্ৰন্থখনৰ পাতনি মেলিছে। প্ৰথম যিটো টোকা, সেই টোকাতে তেওঁ এইটো কথা উল্লেখ কৰিছে যে 1950-60ৰ দশকৰ যিসমূহ তেওঁৰ সৃষ্টি, সেই সৃষ্টিসমূহ উপেন্দ্ৰনাথ শৰ্মাই কোৱাৰ দৰে আচলতে তেওঁৰ পিছৰ জীৱনটো যিখিনি সৃষ্টি, সেই সৃষ্টিৰ প্ৰথম চহা মাটি চহোৱা যি কাৰ্য, সেই দশকটোতে আৰম্ভ হৈছে বুলি কৈছে। আৰু তাৰ পৰাই যিখিনি উৎপাদন হৈছে বা তাৰ পৰাই যিখিনি আমি ফচল লাভ কৰিছোঁ, পিছৰ জীৱনটোৰ যিখিনি ফচল, সেই ফচলখিনি সেই দশকটোৰ উৎপাদনৰ ওপৰতে নিৰ্ভৰ কৰিছে বুলি তেওঁ আমাক বুজাব বিচাৰিছে। তাৰপিছতে তেওঁ
সেই টুকাটোতে এটা কথা লিখিছে যে এই গ্ৰন্থখন আত্মজীৱনীমূলক গ্ৰন্থ যদিও কোনোবাই আত্মজীৱনী বুলি ক'ব বিচাৰে যদিও আচলতে এইখন আত্মজীৱনীৰ এটা জুমুঠিহে মাত্ৰ আত্মজীৱনীমূলক গ্ৰন্থ গতিকে গ্ৰন্থখনৰ খুব বেছি দীঘলীয়াকৈ তেওঁ জীৱনটোৰ কথা তাত লিখা নাই কিন্তু তেওঁ যিখিনি দাৰ্শনিক ভিত্তি দেখাইছে বা দাৰ্শনিক যিখিনি দৃষ্টিভংগী দেখাইছে সেইখিনিয়ে কিন্তু প্ৰত্যেকজন পঢ়ুৱৈ যে পঢ়ুৱৈ জীৱনত যে প্ৰভাৱ পেলাব সেয়া নিশ্চিত মাত্ৰ 78 পৃষ্ঠাতেই আচলতে দুয়োটা টোকা শেষ হৈছে তেওঁ দ্বিতীয়টো সংস্কৰণতহে দ্বিতীয়টো টোকা অন্তৰ্ভুক্ত কৰিছে তেওঁ এটা কথা তাত লিখিছে যে আত্মজীৱনী তেওঁ আৰু সময় পালে আত্মজীৱনী লিখিম বুলি কৈ থৈছিল যদিও প্ৰথম টোকাটোত আচলতে কেতিয়া সময় আহিব তেওঁ নাজানে গতিকে সেই সময়লৈ যদি সময়বোৰ ৰৈ নাথাকে বা সময় যদি তেওঁ হাতৰ মুঠিত নাথাকে তেতিয়াহ'লে বহুতে হয়তো দুখ কৰিব বা বহুতে সমালোচনা কৰিব গতিকে তেওঁ সেই দ্বিতীয় সংস্কৰণত সেই দ্বিতীয় টোকাটো অন্তৰ্ভুক্তৰ সেইটোৱে একমাত্ৰ কাৰণ আৰু খুব এটা কথা ক'ব লাগিব যে তেওঁ বহু আত্মজীৱনীৰ দৰে আচলতে জীৱনৰ চিৰাচৰিত ঘটনাবোৰ আলোচনা কৰি থকা নাই তেওঁ জীৱনৰ যিবোৰ দৃষ্টিভংগী জীৱনৰ যিখিনি প্ৰয়োজনীয়তা বা জীৱন আৰু প্ৰকৃতিৰ পৰা যিখিনি তেওঁ এটা কথা কৈছে যে তেওঁ জীৱনৰ সঞ্জীৱনী সুধাস্বৰূপে হৈছে কিতাপ আৰু প্ৰকৃতি গতিকে সেই প্ৰকৃতি আৰু কিতাপৰ মাজৰ সংপৃক্ত ঘটাই মানৱ জীৱনটো কিদৰে আমি সুন্দৰ কৰি তুলিব পাৰোঁ এই গ্ৰন্থখনেই তাৰ উত্তম আচলতে আমাৰ পথ প্ৰদৰ্শক গতিকে তাৰ পিছৰ যিখিনি পৃষ্ঠা সেই পৃষ্ঠাখিনিত কিন্তু 1950 চনৰ পৰা তেওঁৰ এই গ্ৰন্থখন প্ৰকাশলৈকে আচল তেওঁৰ যিখিনি সৃষ্টিৰাজি সেই সৃষ্টিৰাজি অন্তৰ্ভুক্ত কৰিছে বিশেষকৈ গল্প প্ৰবন্ধ আৰু কবিতাৰ ইয়াত সকলো ধৰণৰ সংপৃক্ত কৰা হৈছে জীৱনমুখী এখন গ্ৰন্থ আৰু প্ৰত্যেকৰে জীৱনত কিন্তু এক যিসকলে পঢ়িছে বা যিসকলে পঢ়া নাই সেইসকলকো অনুৰোধ জনাওঁ এনেকুৱা গ্ৰন্থসমূহ পঢ়িব লাগে যাতে জীৱনটোক আচলতে জীৱনৰ মূল্য কিমান সেই মূল্যটো উপলব্ধি কৰিব পৰা যায় এই গ্ৰন্থসমূহৰ জৰিয়তে 1995 চনত প্ৰথম প্ৰকাশ হোৱা বৰগোহাঁইদেৱৰ সুবালা নামৰ উপন্যাসখন হৈছে এখন সমাজ সচেতক আৰু গভীৰ অনুভূতিসম্পন্ন উপন্যাস এটা স্পৰ্শকাতৰ বিষয়ক কেন্দ্ৰ কৰি লিখা এই উপন্যাসখনৰ বিষয়ে চমুকৈ কৈছে নৰ্থ লখিমপুৰ কলেজ স্বায়ত্ত শাখিতৰ বুৰঞ্জী বিভাগৰ ছাত্ৰী দৰ্শনা শৰ্মাই মূলত নাৰী কেন্দ্ৰিক এই উপন্যাসখন এগৰাকী নাৰী কি পৰিস্থিতিত পৰি বেচাৰ দৰে বৃত্তিৰ লগত জড়িত হয় তাকে কিতাপখনত দেখুওৱা হৈছে শেহতীয়া খবৰ মতে এই কিতাপখনক লৈ চলচ্চিত্ৰ নিৰ্মাণ কৰা হ'ব সুবালা হৈছে অতি দুখীয়া ঘৰৰ এগৰাকী ছোৱালী যিয়ে অতি কম বয়সতে বাপেকক হেৰুৱাই আৰু মাকে অতি কষ্টৰে তিনিটাকৈ সন্তানক পোহপাল দিয়ে এনেকৈ জীৱন চলি থকাৰ মাজতে সুবালাৰ ভায়েকটো এদিন জুই লাগি মৰি থাকিল আৰু এই ঘটনাৰ পিছৰ পৰাই মাক আধা পাগলীৰ দৰে হৈ পৰিল আৰু ঘৰখনৰ আৰ্থিক অৱস্থা দিনক দিনে বেয়াফালে গতি কৰিলে এদিন উপায়ন্তৰ হৈ মাকে ভোকৰ টানতে নিজৰ ডাঙৰ জীয়েক অৰ্থাৎ সুবালাৰ ভায়েকক অৰ্জুন সিং নামৰ এজন লোকৰ হাতত বিক্ৰী কৰি দিয়ে এতিয়া পাল আহিল সুবালাৰ সুবালাকো মাকে এনেদৰে বিক্ৰী যুঁজা চলোৱাৰ মাজতে সিহঁতৰ ঘৰলৈ প্ৰায় নয়ন নামৰ এজন যুৱক আহি থকা হ'ল আৰু এই নয়নৰ পৰা সুবালাই নিজকে যিমান পাৰি আঁতৰাই ৰাখিবলৈ চেষ্টা কৰিলে আৰু এদিন আত্মঘাতীৰ দৰে পথো তাই বিচাৰি ল'লে কিন্তু সেই পথ তাইৰ বাবে সফল নহ'ল তাই পুনৰ ঘৰলৈ উভতি আহিল আৰু যিমান পাৰে গাঁওখনৰ পৰা আঁতৰি আহিবলৈ চেষ্টা কৰিলে এদিন সিহঁতৰ ঘৰ এগৰাকী বুঢ়ী আদহীয়া তিৰোতা আহি উপস্থিত হ'ল আৰু মিছা প্ৰতিশ্ৰুতিৰে সুবালাক গুৱাহাটীলৈ কাম দিম বুলি লৈ আহিল সুবালাৰ বাবে যেন ৰৈ আছিল আন এটা জীৱনে সুবালাই গমকে নাপালে তাই যে নয়নৰ ফাণ্ডত পৰিল নয়নে আচলতে তাই গুৱাহাটীলৈ অনা মূল মানুহটোৱে আছিল এনেকৈ নয়নৰ পাছৰ পৰাই তাই আৰম্ভ হয় আন এটা জীৱন বুঢ়ী আবেগৰ কথাত ভুল গৈ তাই বাছি লয় এই বেচা বৃত্তি এনেদৰে জীৱন চলি থকাৰ মাজতে এদিন বুঢ়ীগৰাকীৰ মৃত্যু ঘটে আৰু তাই আঠ গাঁৱৰ লাইনলৈ বুলি খোজ পেলায় তাতে তাইৰ চিনাকি হয় কান্তি নামৰ লোকজনৰ কান্তিৰ লগত তাই নিজৰ ঘৰ বচোৱাৰ সপোন দেখাৰ মাজতে এদিন কান্তিয়েও তাই সেই সপোন চাৰ খাৰ কৰে আৰু তাই সাঁচতীয়া গোটেইকেইটা পইচা শেষ কৰি পেলায় উপায়ন্ত হয় তাই কান্তিৰ ওচৰৰ পৰা ঘূৰি আহি পুনৰ সেই আগৰ আঠ গাঁৱৰ লাইনলৈ বুলি খোজ পেলায় আৰু যেতিয়া তাই বৃদ্ধ বয়স আৰু যৌৱন গাৰ পৰা গুচি যায় তেতিয়াৰ পৰা তাই এই পথটো বন্ধ হৈ পৰে সেই সময়ত নাৰী পুৰুষৰ সমানে সমানে আগুৱাই গৈছে তেনে সময়তে এনে কিছুমান ঠাইও আছে য'ত নেকি নাৰীসকলক মিছা প্ৰতিশ্ৰুতিৰে আনি বিশ্বাস দৰে বৃত্তিৰ লগত জড়িত কৰা হয় ভোকৰ টানতে হওক বা বিভিন্ন প্ৰতিশ্ৰুতিৰে হওক এই নাৰীসকল সোমাই পৰে বিশ্বাস বৃত্তিৰ লগত তথাপিও এই বিশ্বাসসকলেও বিচাৰে এটা ধুনীয়া জীৱন এখন সুখৰ সংসাৰ যেতিয়ালৈকে সমাজত নয়নৰ দৰে মানুহ থাকিব তেতিয়ালৈকে সমাজত একোজনী সুবালা ওলাই থাকিব ধন্যবাদ বন্ধুসকল বৰগোহাঁইদেৱে নিজা সাধনাৰে এটা মেটমৰা কিতাপৰ ভঁৰাল আমালৈ বুলি থৈ গৈছে আমি নৱপ্ৰজন্মই সেইবোৰ পঢ়ি বুজি জ্ঞান আহৰণ কৰি নিজাকৈ সৃষ্টিৰ প্ৰয়াস কৰিলেহে তেওঁৰ প্ৰতি প্ৰকৃতভাৱে সন্মান প্ৰদৰ্শন কৰা হ'ব
বাৰু যি কি নহওক আজি আমাৰ সৈতে সহযোগিতা কৰা ৰামকৃষ্ণ দত্ত, হিমাক্ষী চেতিয়া, জয়শ্ৰী নেওগ, দৰ্শনা শৰ্মা, ববী বৰালৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰোঁ। আজিৰ ভিডিঅ'টোৰ পৰা মই হোমেনে ইমানতে বিদায় মাগিছোঁ। খুব সোনকালে আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত পুনৰ উপস্থিত হ'ম। এতিয়ালৈকে কুশলে থাকক, কিতাপ পঢ়ি থাকক।